ঘর, দুখন ফেন, তিনিটা বাল্ব, এটা মটর চলে। এমাহত বিল আহিছে 29,485 টাকা। দুখন ফেন চলে, তিনটা বাল্ব চলে আর এটা মটর চলে। তারপরে এতিয়া মোরে অক্টোবর মাহত আহিছে 29,485 টাকা বিল। এগারীর আকো 15 দিনত আহিছে 39,085 টাকা। এডজাস্ট করে বিদ্যুৎ বিভাগে দিবলৈ দিছে 16,000 টাকা। 15 দিনত মোর বিল আহিছে 39,085 টাকা। এই 15 দিনত 39,085 টাকা মই কেনেকে ভরিম? তেতিয়া মই যে স্মার্ট মিটার যে লগাই যাওঁতে যিখন মোর রিসিপ্ট, সেই রিসিপ্টখনের সৈতে মই এপ্লিকেশন এখন লৈ গলো এস ডি ও স্যার ওচৰলে। তেওঁলোকে চাই মেলি এডজাস্ট কৰিছে, তেওঁলোকে কৈছে যে আমি প্লাছ মাইনাস কৰি দিম। প্লাছ মাইনাস কৰি তেওঁলোকে 22,802 টকা এটা তেওঁলোকে হেৰি কৰিছে, উলিয়াইছে। উলিয়াই পেলাই তেওঁলোকে কাটকুট কৰি পেলাই, মানে মাইনাস কৰি পেলাই উলিয়ালে। উলিয়াৰ পাছত তেওঁলোকে মোক কৈছে যে আপোনালোকে এডজাস্ট কৰিছোঁ, আমাৰ ফালৰ পৰা আপোনালোকে 16,000 টকা এটা পে' কৰিলে হৈ যাব। কিন্তু সেই 16,000 15 দিনত আমি কি হিচাপত দিম? তেওঁলোকে হিচাপটো দেখাওক আমাক। হয়, ৰাজ্যজুৰি এতিয়া স্মাৰ্ট মিটাৰে ৰাইজক জ্বলা কৰা খুৱাইছে। স্মাৰ্ট মিটাৰৰ হাজাৰ হাজাৰ টকাৰ বিল দি ভাগৰি পৰিছে ৰাইজ। সেয়ে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ৰাইজ এতিয়া ওলাই আহিছে। হাতে হাতে স্মার্ট মিটার লৈ কৰিছে প্ৰতিবাদ। ঘেরাও কৰিছে বিদ্যুৎ বিভাগৰ কাৰ্যালয়। খোৱা মানুহখিনি যি কষ্ট সন্মুখীন হবলগীয়া হৈছে, এক ভাবিব নোৱাৰা পৰিস্থিতি। যাৰ ঘৰত আগতে 200-500 টকা পৰ্যন্ত বিল আহিছিলে, এতিয়া তেখেতসকলৰ ঘৰত 15 দিন বা 20 দিনৰ ভিতৰতে প্ৰায় 3,035 টকা বিল আহিবলৈ সক্ষম হৈছে। আৰু যিখিনি ঘৰত আজি তাৰিখত স্মাৰ্ট মিটাৰ লগোৱা আছে, এই স্মাৰ্ট মিটাৰখিনি যদি তেখেতসকলে এ পি ডি চি এল খুলি নানে, তেতিয়াহ'লে আমি অনাগত দিনত খুলি আনি স্মাৰ্ট মিটাৰখিনি আমি এ পি ডি চি এল কাৰ্যালয়ত জমা দি দিম। তাৰপিছত কিন্তু আমাক কিন্তু কোনোপধ্যে দোষাৰোপ কৰিবৰ কাৰণে সক্ষম নহ'ব। এই শক্তি বিভাগ আৰু চৰকাৰখনে কি ব্যৱস্থা লৈছে স্মাৰ্ট মিটাৰ লগাই পেলাই, যি সময়ত ঔদ্যোগিক ক্ষেত্ৰত আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ কাৰণে স্মাৰ্ট মিটাৰ আচলতে প্ৰদান কৰা হোৱা বুলি পেলাই সামাজিক মাধ্যমে হওক বা ঘোষণা পত্ৰতে, পেপাৰ পত্ৰত আদি যে আমি গম পাইছোঁ, সেই সময়তে অসম চৰকাৰে অসমৰ প্ৰতিখন ৰাইজৰ প্ৰত্যেকজন লোকৰ ঘৰতে স্মাৰ্ট মিটাৰ সংস্থাপন কৰিছে। যাৰ কাৰণে যিসকল ৰাইজে এটা সময়ত 500-800 পৰ্যন্ত বিল আহিছিলে, এতিয়া সেই সাধাৰণ জনসাধাৰণৰ ঘৰত এতিয়া 1,500-3,000 পৰ্যন্ত বিল আহে 15 দিনত। এয়া চৰকাৰখনৰ শক্তি বিভাগৰ চৰম অৰাজকতা, আৰু শক্তি বিভাগে এই অৰাজকতা সৃষ্টি কৰি পেলাই সাধাৰণ জনতাৰ মূৰত যি মাধমাৰ খুদাইছে, এই মাধমাৰ কেতিয়াও আমি সহ্য নকৰোঁ। আপোনাৰ ঘৰৰ স্মাৰ্ট মিটাৰৰ বিলো বেছিকৈ আহিছে নেকি? কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। ব্যুরো রিপোর্ট, অসম লাইভ 24। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।